অজিত দাস দুপৰীয়া ভাত চাত খাই তাৰ ঘৰৰ পৰা ওলাই আহিছে আৰু তো আমিতো নাজানো কি হৈছে অলপ মদ চদ খাই ক'ৰবাত পৰি গৈছে নদীটো পৰি আছে আমিতো নাজানো মই থাকোঁ বেলেগত কাম কৰি মহাজনে মোক ফোন কৰলাক মোৰ ঘৈণীয়েকক ফোন কৰলাক আহিলোঁ আহি দেখা পাওঁ যে নদীখনে পৰি আছে মৰিছে আৰু আপোনাৰ কি হয় মোৰ সুমন্দি হয়